এ ফৰ্টি ফাইভ অপচন বিচ ছেভেণ্টি ফাইভ অপশ্যন চি ফিফটিন অপশ্যন ডি চেভেনটি ফাইভ এতিয়া এইচ চি এফ যাক অসমীয়াত কোৱা হয় গসাঙ বুলি সেইটো উলিওৱাৰ টেকনিক সবেই জানেই আমি চুটি হৰণ মেথডটো ইউজ কৰিম তো ইয়াক কি কৰিম চাম দুইটা সংখ্যাকে কিহেঁদি হৰণ কৰিব পাৰিম যিহেতু লাষ্টত দুইটা সংখ্যাৰে ফাইভ আছে গতিকে ফাইভ ডি ডিভিজিবল হয় ত' ফাইভ ডি কৰিলে কি হ'ব ফাইভ টু যা টেন থাৰ্টি ফাইভ ফাইভ ছেভেন যা থাৰ্টি ফাইভ হয়নে আৰু টু টুৱেণ্টি ফাইভক কেইবাৰ যাব ফাইভ ফ'ৰ যা টুৱেণ্টি আৰু টুৱেণ্টি ফাইভ হ'লে ফাইভ ফাইভ যা টুৱেণ্টি ফাইভ নেক্সট কি পালো টুৱেণ্টি ছেভেন আৰু ফৰ্টি ফাইভ এই দুইটাকে কিহে দি যাব সেইটো আমি চাম দুইটাকে থ্ৰীৰে যাব হৰণ হয়নে থ্ৰী ডি ডিভাইড কৰিব পাৰি থ্ৰী নাইন যা টুৱেণ্টি ছেভেন আৰু থ্ৰী ফিফটিন যা ফৰ্টি ফাইভ হয় আকৌ এবাৰ থ্ৰী ডি ডিভিজিবল হয় দুইটা থ্ৰী থ্ৰী যে নাইন আৰু থ্ৰী ফাইভ যা ফিফটিন এতিয়া লাষ্ট থাকিলগৈ থ্ৰী আৰু ফাইভ এই তিনিওটাকে ছেইম নম্বৰ দি ডিভাইড কৰিব নোৱাৰি গতিকে আমি আৰু ইয়াক ডিভাইড কৰিব নোৱাৰোঁ গতিকে ইয়াৰ পৰা এইচ চি এফটো কেনেকৈ উলিয়াই যিকেইটা সংখ্যা দি আমি ডিভাইড কৰিছোঁ ফাৰ্ষ্ট ফাইভ ডি কৰিছো নেক্সট থ্ৰী ডি দুবাৰ কৰিছো হয়নে সেইকেইটা মাল্টিপ্লাই কৰি দিলেই হ'ল ফাইভ ইন টু থ্ৰী ইন টু থ্ৰী তাৰমানে কি হ'বগৈ থ্ৰী থ্ৰী যে নাইন নাইন ফাইভ যা ফৰ্টি ফাইভ যিটো আছিলে আমাৰ অপশ্যন এইট হয়নে গতিকে কাৰেক্ট অপশ্যনটো কি হ'ব অপশ্যন নম্বৰ এ নেক্সট কুৱেশ্যনটো দিছে এলচিয়েম অৱ ছিক্স ছেভেনটি টু এণ্ড ওৱান টুৱেণ্টি ইজ অপশ্যন এ থাৰ্টি অপশ্যন বি থ্ৰী ছিক্সটি অপশ্যন চি ছিক্স আৰু অপশ্যন ডি ছেভেনটি টু এতিয়া এল চি এম তাৰমানে লহাগু উলিয়াওতে আগৰ ছুটী হৰণ টেকনিকটোৱে ইউজ কৰিম ত' এই তিনিওটা সংখ্যাকে কিহেদি হৰণ যায় চাম ত' ফাৰ্ষ্ট গোটেইকেইটাত থ্ৰীৰে ডিভিজিবল হয় তিনি দুগুণ ছয় তিনি দুগুণ ছয় এক থাকিল বাৰ তিনি চাৰিগুণ বাৰ তাৰপিছত এইটো হ'ল তিনি চাৰি গুণ বাৰ টু ফৰ্টি হ'ল নেক্সট তিনিওটা সংখ্যাকে আমাৰ দুইৰে ডিভাইড কৰিব পাৰি দুই এগুণ দুই দুই বাৰ গুণ চৌব্বিছ আৰু দুই বিছ গুণ চল্লিছ হয়নে এতিয়া চোৱা গসাগু উলিয়াওঁতে তাৰমানে এইচ চি এফ উলিয়াওতে আমাক কি চাব লাগিছিল যে গোটেইকেইটা সংখ্যাকে ডিভাইড কৰিব পৰা হ'ব লাগিব ছেইম নম্বৰ দি কিন্তু এল চি এম তাৰমানে লসাগু উলিয়াওতে যিকোনো দুটা সংখ্যাকো যদি ডিভাইড কৰিব পাৰি তেতিয়াও হ'ব এতিয়া ওৱানকটো আৰু ডিভাইড কৰিব নোৱাৰি কিন্তু আইফালে আছে টুৱেলভ আৰু টুৱেণ্টি এইকেইটা ডিভিজিবল হৈ আছে ছেইম নাম্বাৰ টু দি ত' আমি সেইটো কৰিব পাৰিম এলচিয়ামৰ ক্ষেত্ৰত যিকোনো দুটা নাম্বাৰ ডিভিজিবল হ'লেও হ'ব ত' এইটোতো নাযায় ওৱান থাকি যাব দুই ছয় গুণ বাৰ তাৰপিছত দুই দহ গুণ বিছ হয়নে নেক্সট আকৌ ছিক্স আৰু টেন থাকিল সিহঁত আকৌ দুইৰে ডিভাইড কৰিব পাৰি দুই তিনি গুণ ছয় দুই পাঁচ গুণ দহ লাষ্টত কি থাকিল থ্ৰী আৰু ফাইভ ত' এইকেইটাক ছেইম নাম্বাৰ দি আৰু ডিভাইড কৰিব নোৱাৰি ত আমাৰ এইখিনিতে ফিনিছ হ'ল কৰাটো এতিয়া আমি চাম এল চি এমটো কি ধৰণে উলিয়াব পাৰিম এতিয়া এইচ চি এফ উলিয়াওতে কি চাইছিলোঁ আমি কোনকেইটা সংখ্যা দি আমি ডিভাইড কৰিছিলোঁ সেইকেইটা মাল্টিপ্লাই কৰিলেই হ'ল কিন্তু এল চি এমৰ ক্ষেত্ৰত এইফালে ৰৈ যোৱা সংখ্যাকেইটাও আমি মাল্টিপ্লাই কৰিব লাগিব তো আমাৰ এল চি এমটো কেনেকৈ উলিয়াব পাৰিম চ' থ্ৰী দুটা আছে হয়নে গতিকে মই থ্ৰী স্কোৱাৰ বুলি লিখিছোঁ দুই কেইটা আছে তিনিটা আছে গতিকে টু স্কোৱাৰ বুলি লিখিব পাৰি আৰু এইফালে ফাইভ কেইটা আছে এটা আছে এইকেইটা চোৱা থ্ৰী স্কোৱাৰ কৰিলে কিমান হ'ব নাইন অঁ মই এইটো ভুল লিখি দিলো দুই কেইটা আছে তিনিটা আছে গতিকে টু কিউব হ'ব টু কিউব কৰিলে কিমান পাম এইট ইন টু ফাইভ ত' আমাৰ কিমান হ'বগৈ এইকেইটা পূৰণ কৰি দিলে এইট ফাইভ যা ফৰ্টি আৰু ইফালে ফৰ্টি ইন টু নাইন কৰিলে থ্ৰী ছিক্সটি পাম ঠিক আছে ত' এলচিয়েম থ্ৰী ছিক্সটি ওলাল যিটো আছিলে আমাৰ অপশ্যন বি গতিকে কাৰেক্ট অপশ্যনটো হ'ল অপশ্যন নম্বৰ বি নেক্সট কুৱেশ্যনটো দিছে দ্য চাম অব দ্য জিৰজ অব দ্য পলিনমিয়েল থ্ৰী এক্স স্কোৱাৰ প্লাছ ফাইভ এক্স মাইনাছ টু ইজ অপশ্যন এ ফাইভ বাই থ্ৰী অপশ্যন বি টু বাই থ্ৰী অপশ্যন চি মাইনাছ ফাইভ বাই থ্ৰী আৰু অপশ্যন ডি মাইনাছ টু বাই থ্ৰী এই প্ৰব্লেমটো কৰাৰ আগতে আমি ফৰ্মুলা জানি ল'লে বেছি সুবিধা হ'ব চোৱা আমি এটা কোৱাড্ৰেটিক পলিনমিয়েলক কি ধৰণে ৰিপ্ৰেজেণ্ট কৰিব পাৰোঁ এ এক্স স্কোৱাৰ প্লাছ বি এক্স প্লাছ চি হয়নে তে যদি ইয়াৰ জিৰ কেইটা আলফা আৰু বিটা হয় আলফা আৰু বিটাকেইটা কি বুলি কৈছো এই কোৱাড্ৰেটিক পলিনমিয়েলটোৰ জিৰ' হয় যদি তেতিয়াহ'লে সেই জিৰ কেইটাৰ এডিশ্যন মানে আলফা প্লাছ বিটাৰ ফৰ্মুলাটো হ'ল মাইনাছ বি বাই এ এই জিৰ কেইটাৰ যদি আমি মাল্টিপ্লাই কৰি দিওঁ এ ইন টু বি ইয়াৰ ফৰ্মুলাটো হ'ল চি বাই এ ঠিক আছে তেতিয়াহ'লে আমাক দিয়া পলিনম্বেলটো কি আছিলে থ্ৰী এক্স স্কোৱাৰ প্লাছ ফাইভ এক্স মাইনাছ টু ত' ইয়াত এ বি আৰু চি কি হয় আমি চাই লওঁ এ ইকুৱেল টু হল থ্ৰী বি ইকুৱেল টু হল ফাইভ আৰু চি ইকুৱেল টু হ'ল মাইনাছ টু এ মানে আছিল এক্স স্কোৱাৰ বি মানে হ'ল এক্সৰ সহ আৰু চি মানে হ'ল এক্স নাথাকা কোৱাণ্টিটিটো হয়নে এতিয়া আমাক কুৱেশ্যনটোত ছাম অৱ দি জিৰ সুধিছে তাৰমানে আলফা প্লাছ বিটা উলিয়াব লাগে আলফা প্লাছ প্লাছ বিটাৰ ফৰ্মুলাটো কি আছিলে মাইনাছ বি বাই এ ত ইয়াত কি হ'ব মাইনাছ বি মানে কিমান আছিল ফাইভ বাই এ এ মানে হ'ল থ্ৰী আমি কি পালো এনচাৰটো মাইনাছ ফাইভ বাই থ্ৰী ত' এইটো আমাৰ কোনটো অপশ্যনত আছে অপশ্যন নম্বৰ চি নেক্সট কুৱেশ্যনটো কৈছে ইফ দ্য জিৰ অব দ্য পলিনমিয়েল এক্স কিউব মাইনাছ থ্ৰী এক্স স্কোৱাৰ প্লাছ এক্স প্লাছ ওৱান আৰ এ মাইনাছ বি কমা এ এণ্ড এ প্লাছ বি দেন দ্য ভেলুজ অৱ এণ্ড বি আৰ অপশ্যন এ এ ইকুৱেল টু ওৱান বি ইকুৱেল টু প্লাছ মাইনাছ ৰুট টু অপশ্যন বি এ ইকুৱেল টু টু বি ইকুৱেল টু ৰুট টু অপশ্যন চি এ ইকুৱেল ওৱান বি ইকুৱেল টু আৰু অপচন ডি এ ইকুৱেল ওৱান বি ইকুৱেল মাইনাছ টু এতিয়া এইটো কুৱেশ্যনত কিউবিক পলিনমিয়েল দিয়া আছে ত' আমি চাওঁ জেনেৰেলি কিউবিক পলিনমিয়েল এটা কি ধৰণে ৰিপ্ৰেজেণ্ট কৰিব পাৰি এক্স কিউবাছ বি এক্স স্কোৱাৰ প্লাছ চি এক্স প্লাছ ডি এইধৰণে কিউবিক পলিনমিয়েল এটা জেনেৰেলি ৰিপ্ৰেজেণ্ট কৰিব পাৰি ত ইয়াৰ জিৰ থাকিব সেই জিৰ কেইটা যদি আলফা বিটা আৰু গামা হয় তেতিয়াহ'লে ইয়াৰ ফৰ্মুলাটো চাই লোৱা এই জিৰ কেইটাৰ চাম তাৰমানে আলফা প্লাছ বিটা প্লাছ গামা এইটো সদায় কি হয় মাইনাছ বি বাই এ নেক্সট আলফা বিটা প্লাছ বিটা গামা প্লাছ গামা আলফা এইধৰণে দুটা দুটাকৈ মাল্টিপ্লাই কৰি যদি সিহঁতৰ চামটো লোৱা হয় সেইটো সদায় হয় চি বাই এ আৰু তিনিওটা মাল্টিপ্লাই কৰি দিলে আলফা বিটা ইন টু গামা কৰিলে কি হয় মাইনাছ ডি বাই এ ত এই ফৰ্মুলেইটা মনত থাকিলে আমাৰ কুৱেশ্যনটো কৰিবলৈ সুবিধা হ'ব আমাক দিয়া পলিনমিয়েলটো হ'ল এক্স কিউব মাইনাছ থ্ৰী এক্স স্কোৱাৰ প্লাছ এক্স প্লাছ ওৱান ত' ইয়াত আমি এ বি চি আৰু ডি কি কি হ'ব চাই ললো এ হ'ব ওৱান বি মাইনাছ থ্ৰী চি ওৱান আৰু ডি ৱান ঠিক আছে আৰু আমাক জিৰ' কেইটা ডি দিছে ত' জিৰ' কেইটা ফাৰ্ষ্ট জিৰ'টো দিছে এ মাইনাছ বি ত' এইটো আমি আলফা বুলি ধৰি ললো ঠিক আছে নেক্সট বিটাটো কি দিছে এ আৰু যিটো গামা থাৰ্ড জিৰ'টো দি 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 দিছে এ প্লাছ বি এতিয়া আমাক উলিয়াবলৈ দিছে এ আৰু বি ৰ ভেলু আমি যিকেইটা ফৰ্মুলা পাইছিলো ইয়াৰ পৰা যিকোনো দুটা ব্যৱহাৰ কৰিলে আমি এ আৰু বিৰ ভেলু পাম তো আমি ফাৰ্ষ্ট যিকেইটা জিৰৰ চাম সেইটো ইউজ কৰিম আৰু জিৰ কেইটা মাল্টিপ্লাই কৰিলে কি হয় সেইটো ফৰ্মুলা ইউজ কৰিম এই দুটা ফৰ্মুলা ইউজ কৰিলে আমি এ আৰু বি ৰ ভেলু পাম ত' আমি কি জানো আলফা প্লাছ বিটা প্লাছ গামা কৰিলে পাওঁ মাইনাছ বি বাই এ তাৰ এতিয়া ভেলুকেইটা পোট কৰো আলফা মানে কি এ মাইনাছ বি প্লাছ বিটা মানে হ'ল এ আৰু গামা মানে হ'ল এ প্লাছ বি ইকুৱেল টু মাইনাছ বি বাই এ ত মাইনাছ বি টু অলৰেডি মাইনাছ থ্ৰী ব্ৰেকেট ইউজ কৰিম মাইনাছ থ্ৰী বাই এ মানে হ'ল ওৱান ঠিক আছে এতিয়া চব মাইনাছ বি প্লাছ বি কেঞ্চেল হৈ যাব এ তিনিটা গতিকে থ্ৰী এ ইকুৱেল টু মাইনাছে মাইনাছে প্লাছ থ্ৰী হৈ যাব আৰু ওৱানটোতো লিখাৰ দৰকাৰেই নাই ত' আমাৰ ইয়াৰ পৰা থ্ৰীটো সিফালে লৈ গ'লে ডিভাইড হৈ যাব থ্ৰী বাই থ্ৰী তাৰমানে কি পাম এৰ ভেলুন পাই যাম হয়নে নেক্সট বি ৰ ভেলুৰ কাৰণে আমি থাৰ্ড ইকুৱেচনটো ইউজ কৰিম থাৰ্ড ইকুৱেচনটো কি আছিলে জিৰ কেইটা মাল্টিপ্লাই কৰি দিলে আলফা বিটা ইন টু গামা কৰিলে কি হয় মাইনাছ ডি বাই এ ত' ইয়াতো আমি আগৰ নিচিনাকৈ ভেলু পুড কৰিম আলফা আছিলে এ মাইনাছ বি ইন্টু বিটা এ আৰু গামা আছিলে এ প্লাছ বি ইকুৱেল টু মাইনাছ ডিৰ ভেলু পাইছিলোঁ আমি ওৱান আৰু এ ভেলু ওৱান এতিয়া চোৱা এইটো হ'ল এ মাইনাছ বি ইন্ এ প্লাছ বি এ মাইনাছ বি আৰু এ প্লাছ বি মাল্টিপ্লাই কৰিলে আমি পাওঁ এ এ স্কোৱাৰ মাইনাছ বি স্কোৱাৰ ইন্টু এটো আছেই নহয় এইটো লিখিব লাগিব এইটো কি হ'ব মাইনাছ ওৱান হ'ব এতিয়া আমি অলৰেডি এৰ ভেলুটো ওৱান পাই আছো ত' সেই ভেলুটো আমি ইয়াত পুট কৰিম এৰ জেগাত ওৱান বহালে ওৱান স্কাৰ মাইনাছ বি স্কোৱাৰ ইনটো এৰ জেগাটো ওৱান হ'ব ইকুৱেল টু মাইনাছ ওৱান ত' কি হ'বগৈ ওৱান মাইনাছ বি স্কোৱাৰ ইকুৱেল টু মাইনাছ ওৱান মাইনাছ বি স্কোৱাৰ ইকুৱেল টু এই ওৱান টু সিফালে লৈ গ'লে কি হ'ব ইফালে একো নাই মানে আগত প্লাছ আছে সিফালে নিলে মাইনাছ ওৱান তাৰমানে মাইনাছ টু হৈ যাব ত' এতিয়া চোৱা মাইনাছ বি স্কোৱাৰ ইকুৱেল টু মাইনাছ টু ত' মাইনাছ মাইনাছ কেঞ্চেল গৈ বি স্কোৱাৰ ইকুৱেল টু টু থাকিব ত' ইয়াৰ পৰা আমি বি ৰ ভেলু কি পাম ৰুট অভাৰ ল'লে প্লাছ মাইনাছ ৰুট টু হয়নে ত' আমি কি পালো এৰ ভেলু পালো ওৱান আৰু বিৰ ভেলু পালো প্লাছ মাইনাছ ৰুট টু ত' এইটো আছিলে আমাৰ অপশ্যন নম্বৰ এ নেক্সট কুৱেশ্যনটো দিছে ইফ দ্য এইচ চি এফ অফ থাৰ্টি ফাইভ এণ্ড ফৰ্টি ফাইভ ইজ ফাইভ এল চি এম অফ থাৰ্টি ফাইভ এণ্ড ফৰ্টি ফাইভ ইজ ছিক্সটি থ্ৰী ইন টু এ দেন দ্য ভেলু অৱ এ ইজ অপশ্যন এ চেভেন অপশ্যন বি থাৰ্টি ফাইভ অপশ্যন চি ফৰ্টি ফাইভ এণ্ড অপশ্যন ডি ফাইভ ইয়াৰ কাৰণে আমি এইটো ফৰ্মুলা জানিব লাগিব যদি দুটা নম্বৰ এ আৰু বি হয় তেতিয়াহ'লে সেই নম্বৰ দুটা প্ৰডাক্ট সিহঁতৰ এইচ চি এফ আৰু এল চি এমৰ প্ৰডাক্টৰ সৈতে সমান হয় এতিয়া আমি চাওঁ আমাক নম্বৰকেইটা কি কি দিছে থাৰ্টি ফাইভ আৰু ফৰ্টি ফাইভ তো এৰ জেগাত থাৰ্টি ফাইভ পুট কৰি দিলো বি ৰ জেগাত ফৰ্টি ফাইভ পুট কৰিলো আৰু সিহঁতৰ এইচ চি এফ দিছে ফাইভ হয়নে আৰু এল চি এমটো কিমান দিছে থ্ৰী ইন টু এতিয়া আমাক এৰ ভেলু উলিয়াব লাগে আমি চাওঁ কি হ'ব আমাক এ লাগে গতিকে এৰ লগত মাল্টিপ্লাই হৈ থকা ফাইভ আৰু ছিক্সটি থ্ৰী যদি ইটো চাইডে লৈ আহো ডিভাইড হৈ যাব ইকুৱেল টু এ ত এতিয়া আমি কেঞ্চেল আউট কৰিম ফাইভ দি কৰিলে ফাইভ ছেভেন যে থাৰ্টি ফাইভ হয়নে ছেভেন নাইন যে ছিক্সটি থ্ৰী আৰু নাইন ফাইভ যা ফৰ্টি ফাইভ ত' আমি এৰ ভালু কি পালোগৈ ফাইভ ত' সেইটো আমাৰ কোনটো অপশ্যনত আছে অপশ্যন নাম্বাৰ ডি